নমস্কাৰ প্ৰিয় শ্ৰোতা দৰ্শক, মই অৰ্পণা কলিতাই ডিডি অসমৰ নিবেদিত জীৱন মধুৰ অনুষ্ঠানলৈ স্বাগতম জনালো। প্ৰিয় দৰ্শক, আজি আমি এনে এটি ঠাইলৈ গৈ আছো য'ত ছাত্ৰ ছাত্ৰীয়ে পেলনীয়া প্লাষ্টিক জমা দিব লাগে। হয়, ছাত্ৰ ছাত্ৰীয়ে মাচুল নহয়, শিক্ষা আহৰণ কৰাৰ বাবদ তেওঁলোকে জমা দিব লাগে পেলনীয়া প্লাষ্টিক। আমি এনে এক অভিনৱ স্কুললৈ গৈ সেই স্কুলখনত উপস্থিত থকা কৰ্মকৰ্তা তথা ছাত্ৰ ছাত্ৰীসকলৰ সৈতে মত বিনিময় কৰিবলৈ প্ৰয়াস কৰিম আৰু আমি জানিবলৈ বিচাৰিম যে প্লাষ্টিকৰ ৰিচাইকেল সেই বিদ্যালয়খনত কেনেদৰে কৰা যায়। আহকচোন আমি সেই অভিনৱ স্কুলখনলৈ আমি যাওঁ। গুৱাহাটী মহানগৰীৰ যান্ত্ৰিক ব্যস্ততাৰ পৰা যদি আমি অলপ আগুৱাই যাওঁ, চিৰসেউজ পাহাৰৰ দাঁতিতে অৱস্থিত সুন্দৰ প্ৰাকৃতিক ঠাই পামহি। এই পামহি নামটোৰে যেন আছে এক সুকীয়া মাদকতা। মহানগৰীৰ পৰা প্ৰায় 13 কিলোমিটাৰ দূৰত্বত থকা এই পামহি গাঁৱতে আছে অক্সৰ ফৰাম নামৰ এক ব্যতিক্ৰমী স্কুল, যিখন স্কুলৰ প্ৰধান বৈশিষ্ট্যই আপোনালোক মোক সকলোকে হাত বাউল দি নিমন্ত্ৰণ দিব, কাৰণ এইখন স্কুলৰ মাচুলৰ পৰিৱৰ্তে লোৱা হয় পেলনীয়া প্লাষ্টিক। আমি ইতিমধ্যে উপস্থিত হৈছোহি সেই অভিনৱ বিদ্যালয়খনত। এই বিদ্যালয়খনৰ নাম হ'ল অক্সৰ ফৰাম। এই বিদ্যালয়খন আছে গুৱাহাটী মহানগৰীৰ পৰা 13 কিলোমিটাৰ নিলগত পামহিত। হয়, পামহিস্থিত এই বিদ্যালয়খন সঁচাকৈয়ে অতি সুন্দৰ, কিয়নো ইয়াত আমি দেখিবলৈ পাইছোঁ গছ গছনি, চৰাই চিৰিকটি আৰু প্ৰাকৃতিক পৰিৱেশৰ মাজত এই বিদ্যালয়খন স্থাপন কৰা হৈছে। ইয়াৰ মুখ্য উদ্দেশ্য হ'ল প্লাষ্টিকৰ সদব্যৱহাৰ তথা প্লাষ্টিকৰ ৰিচাইকেল। এই বিদ্যালয়খনৰ প্ৰতিষ্ঠাপক অৰ্থাৎ ফাউণ্ডাৰগৰাকীৰ নাম হ'ল মাজিম মুখতাৰ আৰু তেখেতৰ সৈতে যোগ দিছে পাৰমিতা শৰ্মা। আমি এই বিদ্যালয়খনত উপস্থিত হৈছোহি আৰু আপোনালোকক এই বিদ্যালয়খনৰ লগত জড়িত হৈ থকা পাঠদান সম্পৰ্কেও আপোনালোকক জনাবলৈ প্ৰয়াস কৰিম। লগতে আমি আশা কৰিছোঁ যে প্লাষ্টিকৰ সদব্যৱহাৰ অৰ্থাৎ ৰিচাইকেল কেনেকৈ কৰা হয় সেই বিষয়েও যাতে আপোনালোকক বাৰ্তা প্ৰেৰণ কৰিব পাৰোঁ, তাৰ বাবেও আমি নিশ্চয় প্ৰয়াস কৰিম। এই ব্যৱস্থাপনা আমি সততে অন্যান্য বিদ্যালয়ত হয়তো দেখিবলৈ নেপাওঁ। মুখতাৰ নাজিমে এই বিদ্যালয়খন ইয়াত স্থাপন কৰিছিলে 2016 বৰ্ষৰ জুন মাহত। তেখেতে আমেৰিকাত বসবাস কৰিছিলে। আমেৰিকাৰ পৰা অসমত অৰ্থাৎ গুৱাহাটীত বহু বছৰ আগতে আহি পাৰমিতা শৰ্মাৰ লগত যৌথভাৱে এই বিদ্যালয়খন স্থাপন কৰা দেখিবলৈ পোৱা গৈছে। পোনপ্ৰথমে এইখন স্কুলৰ কথা ক'বলৈ গ'লে নাম ল'ব লাগিব দুজন বিশেষ ব্যক্তি। তেওঁলোক হ'ল সুদূৰ আমেৰিকাৰ পৰা 2013 চনত অসমলৈ আহি অসমৰে সুযোগ্য জোঁৱাই হোৱা মাজিম মুখতাৰ আৰু অসমৰে প্ৰতিভাৱান যুৱতী তথা টাটা ইনষ্টিটিউট অৱ ছ'চিয়েল ছায়েন্সৰ স্নাতকোত্তৰ ডিগ্ৰীধাৰী পাৰমিতা শৰ্মা। এওঁলোক দুজনৰ যৌথ উদ্যোগতে এই অক্সৰ ফৰাম নামৰ ব্যতিক্ৰমী বিদ্যালয়খন 2016 চনৰ জুন মাহত গঢ় লৈ উঠিছিল। পোনপ্ৰথমে কেৱল মাত্ৰ 20 জন ছাত্ৰ ছাত্ৰীয়ে আৰম্ভ কৰা এই বিদ্যালয়খনৰ বৰ্তমান 110 জন ছাত্ৰ ছাত্ৰীয়ে শিক্ষা গ্ৰহণ কৰি আছে। অকল শিক্ষা বুলি ক'লে ভুল কোৱা হ'ব, কাৰণ ইয়াত পাৰস্পৰিক শিক্ষাৰ উপৰিও ছাত্ৰ ছাত্ৰীৰ জীৱনৰ প্ৰয়োজনীয় ব্যক্তিগত শিক্ষাও প্ৰদান কৰা হয়। অক্সৰ ফৰামৰ এই বিদ্যালয়খনৰ এটি বিশেষত্ব আছে। এই বিশেষত্বটো হ'ল যে উচ্চ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে ইয়াত নিম্ন শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক পাঠদান কৰে। আমি এনেকুৱা ধৰণৰ পদক্ষেপ অন্যান্য স্কুলসমূহত হয়তো তেনেকৈ দেখিবলৈ নেপাওঁ, কিন্তু এইখন স্কুলত এই পদক্ষেপ গ্ৰহণ কৰা হৈছে। আহকচোন আমি উপভোগ কৰোঁ। Thank you.
আমি আজি অক্সফোর্ড ফোরাম বিদ্যালয়খনৰ পৰিচালকৰ হৈতে কথা পাতিব বিচাৰিছো। তেখেতৰ নাম হল ডক্টৰ অলকা দেসাই শর্মা। আহকচোন আমি তেখেতৰ হৈতে মত বিনিময় কৰোঁ। বাইদেউ, জীৱন মধুৰ অনুষ্ঠানলৈ আপোনাক স্বাগতম জনালোঁ। আপোনাৰ পৰা পোনপ্ৰথমে এই বিদ্যালয়খনৰ সম্পৰ্কে, মানে ক'বলগীয়া আপোনাৰ যিখিনি আছে, আমি এই বিদ্যালয়খন সম্পৰ্কে জানিব বিচাৰিম। ধন্যবাদ। আপুনি খুব সুন্দৰ প্ৰশ্ন কৰিছে। আমাৰ অক্সৰ বিদ্যালয় এটা ব্যতিক্ৰমী অনুষ্ঠান। আৰু এটা কথা আমি জনাটো দৰকাৰ যে আমি যেতিয়া সৰু আছিলোঁ, আমি যেতিয়া পঢ়ি আছিলোঁ, তেতিয়া আমি জানিছিলোঁ যে শিক্ষাৰ মাধ্যমেৰে সামাজিক বৈষম্য আমি আঁতৰাই দিব পাৰোঁ। কিন্তু আজিৰ দিনত আমি দেখিছোঁ যে শিক্ষাৰ মাধ্যমেৰে সামাজিক বৈষম্য আঁতৰাই দিয়া দিন নাই। আমি এটা কথা মন কৰিব লাগিব যে ইণ্টাৰ জেনেৰেশ্যনেল চাইকেল অফ পভাৰ্টি, অৰ্থাৎ দুখীয়া ল'ৰা ছোৱালী, মাক দেউতাক যিহেতু দুখীয়া, তেওঁলোকে ভাল বিদ্যালয়ত পঢ়িব নোৱাৰে, তেওঁলোকে কম সময়তে ড্ৰপ আউট হৈ যাব, তেওঁলোকে ভাল স্কিলছ অৰ্হতা নাপায়, সেইকাৰণে তেওঁলোকেও ভাল চাকৰি নাপাব, ভাল কাম কৰিব নোৱাৰিব, আৰু তেওঁলোকৰ ল'ৰা ছোৱালীও দুখীয়াই হৈ থাকিব। গতিকে দৰিদ্ৰতাৰ যিটো পাক চক্ৰ, এইটো এটা জেনেৰেশ্যনৰ পৰা আন এটা জেনেৰেশ্যনলৈ ট্ৰান্সফাৰ হৈ থকা দেখা যায়। তাৰ পৰাই যদি সমাধান পাব লাগে, তেনেহ'লে অক্সৰৰ নিচিনা এটা ব্যতিক্ৰমী অনুষ্ঠানৰ প্ৰয়োজন। যে আমি অক্সৰৰ মাধ্যমেৰে যিসকল শিশু শ্ৰমিক বা যিসকলে স্কুলত বিদ্যালয়ত যাব পৰা নাই, চৰকাৰী স্কুলত বা কোনো স্কুলত যাব পৰা নাই, তেওঁলোকক লৈ আনি তেওঁলোকক একাডেমিক জ্ঞান প্ৰদান কৰাৰ উপৰিও তেওঁলোকক ভকেশ্যনেল ট্ৰেইনিঙো দিয়া হয়। আৰু একাডেমিক জ্ঞান দিয়া প্ৰক্ৰিয়াটো খুব ইণ্টাৰেষ্টিং। আমি ভাবোঁ যে নলেজ, যিটো জ্ঞান আহৰণ প্ৰক্ৰিয়াটো আনন্দময় হ'ব লাগে। আৰু বিজ্ঞানে হওক, অংকই হওক, ইংৰাজীয়ে হওক, ল'ৰা ছোৱালীবিলাকে পঢ়ি থাকোঁতে এটা আনন্দ অনুভৱ কৰিব লাগে। আমি প্ৰি প্ৰগ্ৰাম টেবলেটছৰ জৰিয়তে, ডিজিটেল ক্লাছৰুমৰ জৰিয়তে আৰু ৱৰ্কশ্বিটছৰ জৰিয়তে আমাৰ শিক্ষা প্ৰদানৰ যিটো প্ৰক্ৰিয়া, এইটো ইমানেই সুন্দৰ, এই ব্যতিক্ৰমী আৰু ইমানেই সুন্দৰ যে আমাৰ ছাত্ৰ ছাত্ৰীসকলে বন্ধ হ'লে কয় যে মেম, আমি আৰু দুদিনমান বন্ধ কমাই দিব নোৱাৰোনে, বা আমাৰ যেতিয়া স্কুল ছুটি হয় তেতিয়া কয় যে আৰু দুঘণ্টামান বেছি থাকিব নোৱাৰোনে, ইমানে ভাল পায় ইয়াতে। আমি এখন বিদ্যালয়ত যিটো যিটো টেকনিক নিৰ্মাণ কৰিছোঁ, যিটো পেডাগজি আমি নিৰ্মাণ কৰিছোঁ, সেই পেডাগজিটো আমি এতিয়া আমি এনেকৈ ব্যাখ্যা কৰিব পাৰোঁ যে ছাত্ৰ ছাত্ৰীসকলক অকলে মানে ৰেচিপিয়েণ্ট অফ এডমিশ্যন, ৰেচিপিয়েণ্ট অফ এডুকেশ্যন নাভাবি ছাত্ৰ ছাত্ৰীসকলৰ মাধ্যমেৰে সমাজ পৰিৱৰ্তনৰ এটা গতি আমি আনিব পাৰোঁ। কিয়নো আমাৰ বিদ্যালয়ত আমাৰ এটা ব্যতিক্ৰমী এটা পৰম্পৰা আছে যে ছাত্ৰ ছাত্ৰীসকলে পেলনীয়া প্লাষ্টিক ফিজ হিচাপে আনে। আমি কোনো ধৰণৰ ফিজ নলওঁ। গতিকে আমি কৈছোঁ যে আপোনালোকে পেলনীয়া প্লাষ্টিক আনিব লাগিব, আৰু এই পেলনীয়া প্লাষ্টিক ব্যৱহাৰ কৰি আমাৰ ছাত্ৰ ছাত্ৰীসকলে ইক' ব্ৰিক্স বনায়। গতিকে প্লাষ্টিক ৰিচাইক্লিং, আমাৰ এই অঞ্চলত প্লাষ্টিক বাৰ্ণিং, প্লাষ্টিক পুৰি দিয়াটো এটা ডাঙৰ সমস্যা। গতিকে এই সমস্যাৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলে ইনিচিয়েটিভ লৈছে, আৰু তেওঁলোকৰ জৰিয়তে আমি আমাৰ এই সমস্যাৰ সমাধান কৰিবলৈ পাৰিছোঁ। অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলে বিদ্যালয়ত আহি মাষ্টৰসকলে যি পঢ়ায়, এইখিনি পঢ়ি লৈ ঘৰত গুচি যাব এনেকুৱা নহয়। এই সামাজিক পৰিৱৰ্তনৰ যিটো এটা আৰ্হি, এই আৰ্হি নিৰ্মাণ কৰাটো তেওঁলোকৰ এটা গুৰুত্বপূৰ্ণ ভূমিকা আছে। আৰু তাৰ লগতে আমাৰ ইয়াতে এনিমেল কেয়াৰ, তাৰপিছত কাৰ্পেণ্ট্ৰি, টেইলৰিং, ইলেক্ট্ৰিচিয়ান ইত্যাদি বৃত্তিমূলক শিক্ষা দিয়া হয়।
আমি ভাবো যে আহি থাকা দিন বিলাগত আমি কেনে ধরনে পড়াও আর কি পড়াও এ আটাতকে গুরুত্বপূর্ণ বস্তু হবো আর আমার ছাত্র ছাত্রী সকলে আর এটা ব্যতিক্রমী এটা পদক্ষেপ আছে আর এটু হল যে আমার যেটু প্রমোশনৰ সিস্টেম তো এটু নহয় যে এক বছৰৰ মূৰে মূৰে প্রমোশন হবো আমার ছাত্র ছাত্রী সকলক আমি যে বর্গীকরণ করো ক্লাসিফিকেশন করো এটু তেওঁলোকৰ যেটু অর্হতার ভিত্তিত ক্লাসিফিকেশন করা হয় অর্থাৎ আমার এজন ছাত্র অঙ্কত ক্লাস ফোরত আছে অসমিয়াত ক্লাস টুত আছে আর সায়েন্সত ক্লাস থ্রিত আছে এটু সম্ভব হয় অর্থাৎ যোন ছাত্র যেটু লেভেলত আছে তারপরা তেওঁক আমি কেনেকে আগবঢ়াই নিব পারো সেটা আমার চেষ্টা গতি আমার পুরা সিস্টেমটো আমি এনেকে গিয়ার আপ করছো আর প্রত্যেক ছাত্র ছাত্রীর কিবা না কিবা কিবা এটা প্রতিভা আছে কিবা না কিবা প্রতিভা আছে নিজের প্রতিভা আছে কোনো ছাত্র দল নহয় কোনো মানুষ দল নহয় দুখিয়া বলি কিছু মানে ভাবে যে আই কিউ কম হয় নহয় আক্সৰ ফৰাম বিদ্যালয়খনৰ পদক্ষেপসমূহৰ বিষয়ে বুজালে আমি এই বিষয়ে জানি অত্যন্ত আনন্দিত হৈছোঁ আৰু ইয়ালৈ আহি থাকোঁতে আমি দেখিবলৈ পাইছোঁ আপোনালোকৰ স্কুলৰ দুৱাৰমুখতে এখন বেনাৰ লগোৱা আছে পভাৰ্টি এৰাডিকেশ্যন থ্ৰু কোৱালিটি এডুকেশ্যন এই বিষয়ে অকণমান জনাই দিব নেকি প্ৰথমতে মই যেনেকৈ ক'লোঁ যে ইণ্টাৰ জেনেৰেশ্যনেল চাইকেল অফ পভাৰ্টি আমি আঁতৰ কৰিব লগা হ'লে কোৱালিটি এডুকেশ্যন দিব লাগিব এই এডুকেশ্যনৰ গ্ৰহণৰ আহৰণৰ প্ৰক্ৰিয়াটো আনন্দময় হ'ব লাগিব আৰু তেওঁলোকে প্ৰফিচিয়েন্সি হ'ব লাগিব এতিয়া চাওক আমাৰ ইয়াতে এটা আৰু এটা ব্যতিক্ৰমী ব্যৱস্থা আছে এইটো হ'ল যে আমাৰ ডাঙৰ ছাত্ৰ ছাত্ৰীসকলে সৰু ছাত্ৰ ছাত্ৰীসকলক পঢ়ায় গতিকে আমাৰ ষ্টুডেণ্ট টিচাৰ্ছ আছে ষ্টুডেণ্ট টিচাৰ্ছে ইমান ধুনীয়াকৈ পঢ়ায় আৰু তেওঁলোকে যিকোনো কাম বিদ্যালয়ৰ প্ৰাংগণত কৰে অন্যতমা ঘৰত নিজৰ ভাইটি ভণ্টি বা ওচৰ চুবুৰীয়াক পঢ়ায় সেইখিনি আমি চব তেওঁ কাম বুলি আমি লক্ষ্য কৰোঁ বাইদেউ আপুনি ইমান সুন্দৰকৈ বুজালে এই স্কুলখনৰ পদক্ষেপসমূহৰ বিষয়ে ইয়াৰ লগতে আৰু এটা কথা আমি জানিব বিচাৰিম যে অনুন্নত শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলেহে ইয়াত শিক্ষাদান বা শিক্ষা ল'ব পাৰে নে যিসকল শিক্ষাৰ্থী বা যিসকল ছাত্ৰ ছাত্ৰী ড্ৰপ আউট হৈছে তেখেতসকলে ইয়াত আহি শিক্ষা ল'ব পাৰে হয় আমাৰ ঠিকে কৈছে আপুনি আমাৰ বিদ্যালয় বেছিকালি চৰকাৰী মাধ্যম আৰু প্ৰাইভেট ইনষ্টিটিউচনছবিলাক যিসকল ছাত্ৰ ছাত্ৰীক ঢুকি পোৱা নাই তেওঁলোকক আমি কেনেকৈ মেইন ষ্ট্ৰীমত আনিব পাৰোঁ এইটো আমাৰ উদ্দেশ্য আৰু তাৰ কাৰণে মই প্ৰথমতে যেনেকৈ ক'লোঁ ইণ্টাৰ জেনেৰেশ্যনেল চাইকেল অফ পভাৰ্টি আমি কেনেকৈ আঁতৰ কৰিব পাৰোঁ আৰু লগতে আমাৰ ষ্টুডেণ্ট টিচাৰৰ কথা মই যে কৈ আছিলোঁ আমার স্টুডেন্টসখিনি আমার ছাত্র ছাত্রীসকলে ইয়াতে যিখিনি কাম করে তার বিনিময়ত আমি তেওঁলোকক পয়েন্টস দিওঁ আর তেওঁলোকক এটা অনারেরিয়াম দিয়া হয় এই অনারেরিয়াম আসলতে আমি টয় কারেন্সি দিওঁ কিন্তু প্রত্যেক স্টুডেন্টৰ এটা একাউন্ট আছে অর্থাৎ ব্যাংকৰ একাউন্ট কেনেকৈ অপারেট কৰিব লাগে ডিজিটাল মাধ্যমেৰে এইখিনি কথা আমার ছাত্র ছাত্রীসকলে জানে প্ৰিয় শ্ৰোতা দৰ্শক আমি বৰ্তমান ৰুম নম্বৰ ওৱানত উপস্থিত হৈছোঁহি আমি ৰুম নম্বৰ ওৱানত উপস্থিত হৈ দেখিবলৈ পাইছোঁ যে ইয়াত মেথছৰ ক্লাছ হৈ আছে আৰু এই ক্লাছত উপস্থিত থকা এগৰাকী ছাত্ৰীৰ সৈতে আমি মত বিনিময় কৰিবলৈ বিচাৰিছোঁ আহকচোন আমি সেই ছাত্ৰীগৰাকীৰ সৈতে আমি কথা বাৰ্তা পাতোঁ তোমাৰ নামটো কি বাৰু মোৰ নামটো সুমিতা দাস সুমিতা দাস কিমান শ্ৰেণীত পঢ়া তুমি মই 9 ক্লাছত পঢ়োঁ নবম মান শ্ৰেণীত পঢ়া বাৰু তোমাৰ অভিজ্ঞতা সম্পৰ্কে অকণমান আমাক জনাই দিবা নেকি তোমাৰ ইয়াত আহি কেনেকুৱা লাগিছে পঢ়ি কেনেকুৱা লাগিছে তোমাৰ ভাল লাগিছে নে বেয়া লাগিছে এই আটাইখিনি কথা অকণমান জনাই দিবা নেকি ইয়াতে পঢ়ি এনেকৈ বহুত ভাল লাগিছে আৰু বহুত ভাল হয় এইটো স্কুল
আর টিচার্সগুলো বহুত ভাল হয়, মানে নারিলে মানে ভালকে বুঝায়, আর তুমি নারিলেও গালি নিদিয়ে, তুমি নারিলে তোমাক বারবার বুঝাই দিব কিন্তু গালি নিদিয়ে, আর এটা এটা মিনিং পুরা ভালকে বুঝাই দিয়ে বুঝিব। বাৰু তুমি এইটো কি ব্যবহার করে আছা? মই এইটো ট্যাবলেট ব্যবহার করে আছো। ট্যাবলেটৰ জৰিয়তে তুমি ম্যাথস শিকি আছা নহয় জানো? অনুভৱ কেনেকুৱা ধৰণৰ যে তুমি যিহেতু এতিয়া ট্যাবলেট ব্যৱহাৰ কৰিব বিচাৰি পাইছা, তোমাৰ অনুভৱ কেনেকুৱা ধৰণৰ? মোৰ বহুত ভাল লাগে এইটো ব্যৱহাৰ কৰি, আৰু মেথছটো শিকিবলৈ বহুত সহজ হৈ যায়। আমি এইখন বিদ্যালয়ত উপস্থিত থকা এগৰাকী ছাত্ৰীৰ সৈতে কথা পাতিলোঁ, তেখেতৰ অনুভৱ বুজিলোঁ। তেখেতে জনোৱা মতে এখন বিদ্যালয়ত পঢ়ি সঁচাকৈয়ে ভাল লাগিছে, আৰু এই বিদ্যালয়খনত আমি দেখিবলৈ পাইছোঁ যে গছ বিৰিখ চৰাই চিৰিকটি আৰু প্ৰাকৃতিক পৰিৱেশৰ মাজত ব্যৱস্থাপনা কৰা গৈছে, আৰু ঘৰবোৰ বা শ্ৰেণীকোঠাসমূহ বাঁহ বেতেৰে সজোৱা হৈছে, আৰু এয়া ইয়াত শিক্ষা দান কৰা আৰু শিক্ষা আহৰণ কৰা, এনেকুৱা পৰিৱেশত শিক্ষা দান কৰা আৰু শিক্ষা আহৰণ কৰা নিশ্চয় এক আমোদজনক নহয় জানো? আমি পাঠ্যপুথির জ্ঞান প্রদান করা প্রক্রিয়া লগতে আমি এই প্রক্রিয়াটো আমি আমি বই লৈছো যে জ্ঞান দিয়া প্রক্রিয়া এনেকুৱা হব লাগে যে সামাজিক জ্ঞানও তেওঁলোকে পায় আৰু নিজে এটা এম্পাৱাৰমেণ্ট ফিল কৰে। গতিকে আমাৰ ছাত্ৰ ছাত্ৰীসকলে কোনো ঠাইত কাম কৰিব যাব নালাগে, কিন্তু তেওঁলোকে ইয়াতে কাম কৰি তেওঁলোকে ইনকাম কৰিব পাৰে। আৰু আমাৰ ছাত্ৰ ছাত্ৰীয়ে যেতিয়া বেলেগক পঢ়ায়, যে এজন ছাত্ৰই যদি অলপমান বেছি অৰ্হতা লাভ কৰিলে তেতিয়া চাৰিজন পাঁচজন ছাত্ৰ ছাত্ৰীক পঢ়াব পাৰিব, অৰ্থাৎ তেওঁলোকে জানে যে মোৰ লাৰ্ণিং, মই যিমান বেছি পঢ়িম সিমান মোৰ ইনকাম বাঢ়িব। গতিকে আৰ্নিং ৱাইল লাৰ্ণিং এণ্ড এডুকেশ্যন লিডছ টু আৰ্নিং, এই দুটা কথা সাব্যস্ত কৰিব কাৰণে আমাৰ মডেল সক্ষম হৈছে। আমাৰ সৈতে আছে বৰ্তমান অক্সৰফৰম বিদ্যালয়ৰ অধ্যক্ষা, তেখেতৰ নাম হ'ল শ্ৰীমতী আকাংক্ষা জোৱাৰা। আহক আমি তেখেতৰ সৈতে কথা পাতোঁ। বাইদেউ, আপোনাৰ পৰা জানিব বিচাৰিম যে শিক্ষানুষ্ঠান বহুতো আছে নহয় জানো, কিন্তু আপুনি অক্সৰফৰম বিদ্যালয়খনকেনো কিয় বাছনি কৰিলে, কিয় নিৰ্বাচন কৰি ল'লে যে আপুনি ইয়াতেই অধ্যক্ষা হিচাপে কাম কৰিব? হয়, প্ৰথমতে ক'বলৈ গ'লে আমাৰ স্কুলখন অন্য স্কুলতকৈ বহুত বেলেগ হয়, আৰু আমি ইয়াতে আমাৰ পঢ়োৱা টেকনিক্সবিলাক বহুত বেলেগ ধৰণৰ হয়। আমি যেনেকৈ ইয়াতে টেবলেটছত তাহাঁতক মেথছ কৰোঁ, যিহেতু মেথছ কৰি তাহাঁতি ভাল নাপায় বহুত ল'ৰা ছোৱালীয়ে, তো আমি টেবলেটছত তাহাঁতক মেথছ কৰাওঁ। কলিব্ৰী এপ এটা ইউজ কৰি পিনে তাহাঁতি বহুত এনজয় কৰে, মেথছ কৰে। তাৰপিছত আমি তাহাঁতক বুকছৰ থ্ৰু দি নপঢ়াওঁ, আমি তাহাঁতক ৱৰ্কশ্বীটছৰ থ্ৰু দি পঢ়াওঁ, কিন্তু বহুত চিম্প্লিফাই কৰি পিনে, আমাৰ ছেইম কণ্টেণ্টে থাকিব বাট চিম্প্লিফাই কৰি পিনে ৱৰ্কশ্বীটছৰ থ্ৰু দি সহজ কৰি পিনে তেওঁলোকক শিকোৱা হয়। তাৰ লগতে আমি পঢ়াৰ লগতে আমি ভাবোঁ কি স্কিল ডেভেলপমেণ্টটো বহুত ইম্পৰ্টেণ্ট হয়, চ' আমি হয় তো সেইকাৰণে আমি ভকেশ্যনেল ট্ৰেইনিং দিওঁ তেওঁলোকক, বেলেগ বেলেগ ধৰণৰ ট্ৰেইনিং, তাহাঁতি যোনটো ইণ্টাৰেষ্ট আছে তাহাঁতি সেই তেনেকুৱা ধৰণৰ ট্ৰেইনিং লয়, যেনেকৈ আপোনাৰ কাৰ্পেণ্ট্ৰি ক্লাছেছ কৰে, ইলেক্ট্ৰিচিয়ান ট্ৰেইনিং কৰে, তাৰপিছতে ফাৰ্মিং কৰে, লেণ্ডস্কেপিং কৰে, অফিচ ট্ৰেইনিং কৰে, য'ত তাহাঁতি য'ত তাহাঁতি প্ৰিণ্টিং শিকে, তাৰপিছত স্কেনিং, সেইবিলাক চব স্কুলৰ পৰাই শিকি পিনে তেতিয়া পিছত গৈ পিনে তেওঁলোকক ইমান প্ৰব্লেম ন আৰু মানে হেল্প হ'ব একচুৱেলি, ভৱিষ্যতে তেওঁলোকে নিজৰ ভৰি থিয় হয় যাতে হয় নিজৰ বাবে কিবা এটা কাম কৰিব পাৰে, সেই ব্যৱস্থাপনাটো হয় হয়। অত্যন্ত গুৰুত্বপূৰ্ণ কথা ক'লে আৰু ভাল লাগিলে, আপ্লুত হৈছোঁ আপোনাৰ কথাখিনি গম পাই যে অক্সৰফৰামৰ এই বিদ্যালয়খনত পাঠ্যপুথিৰ শিক্ষাদানৰ বাহিৰেও ভকেশ্যনেল ট্ৰেইনিঙৰ নিচিনা কিছুমান গুৰুত্বপূৰ্ণ কথা শিকোৱা হয় যাতে ভৱিষ্যতে তেওঁলোকে পৰিকল্পনা কৰিব পাৰে নহয় জানো। এই অক্সৰফৰাম স্কুলখনত ছাত্ৰ ছাত্ৰীয়ে প্ৰতি সপ্তাহত পেলনীয়া প্লাষ্টিক মাচুলৰ পৰিৱৰ্তে আনে।
আৰু ছাত্ৰ-ছাত্ৰীসকলক ইয়াত পেলনীয়া প্লাষ্টিকৰ পুনৰ ব্যৱহাৰ আৰু ইয়াৰ পৰা নতুন সামগ্ৰী বনোৱাৰ কৌশল শিকোৱা হয়। ইয়াৰ জৰিয়তে ছাত্ৰ-ছাত্ৰীসকলক প্লাষ্টিক জ্বলাই পৰিৱেশ বিনষ্ট কৰাৰ বিৰুদ্ধে সজাগ কৰাই সমাজৰ প্ৰতি দায়বদ্ধ কৰা হয়। ছাত্ৰ-ছাত্ৰীসকলে স্কুলৰ লগতে ওচৰ পাজৰৰ অঞ্চলৰ পৰিৱেশ সুস্থিৰ ৰখাত সহযোগিতা আগবঢ়াই যোৱাত সহায় কৰে। এই আক্সৰ ফৰাম স্কুলৰ আন এক বিশেষত্ব হ'ল ইয়াত উচ্চ শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীয়ে নিম্ন শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীক শিক্ষা প্ৰদান কৰে আৰু ইয়াৰ জৰিয়তে ছাত্ৰ-ছাত্ৰীসকলে অৰ্থনৈতিকভাৱে স্বাৱলম্বী হোৱাত সহায় হয়। আক্সৰ ফৰাম স্কুলৰ যোগেদি পামহীয়া অঞ্চলৰ দুখীয়া তথা পিছপৰা সম্প্ৰদায়ৰ ছাত্ৰ-ছাত্ৰীসকল বহুতো উপকৃত হৈ আছে। যিহেতু এই অঞ্চলৰ বেছিভাগ অভিভাৱকৰে ছাত্ৰ-ছাত্ৰী স্কুলত পঠোৱাৰ ক্ষেত্ৰত অনীহা, সেই অৰ্থত আক্সৰ ফৰাম স্কুলে সঁচা অৰ্থত এক শিক্ষাৰ বৈপ্লৱিক পৰিৱৰ্তন আনিছে। প্ৰিয় দৰ্শক, আজি আমি আক্সৰ ফৰাম বিদ্যালয়ত উপস্থিত হৈ ইয়াত কেনেদৰে পাঠদান কৰোৱা হয় সেই বিষয়ে আমি জানিলোঁ, লগতে প্লাষ্টিকৰ ৰিচাইকেল কেনেকৈ কৰা হয় সেই বিষয়ে আমি আপোনালোকক জনালোঁ। এই বিদ্যালয়খন সঁচাকৈ এক জ্বলন্ত উদাহৰণ হিচাপে ৰ'ব, অৰ্থাৎ দ্য স্কুল উইথ এ ডিফাৰেন্স, নহয় জানো? আশা কৰিছোঁ আপোনালোকে আমাৰ অনুষ্ঠান চাই নিশ্চয় ভাল পাব আৰু লগতে উপকৃত হ'ব, কিয়নো এই বিদ্যালয়খনত কেৱল পাঠদানেই নহয়, পাঠদানৰ বাহিৰেও ছাত্ৰ ছাত্ৰীসকলক কেনেকৈ নিজৰ ভৱিষ্যত জীৱনত পৰিকল্পনা কৰিব পাৰি, কেনেকৈ নিজৰ ভৰি থিয় হয় আগবাঢ়ি যাব পাৰি, সেই আটাইবোৰ কথা কিছু পৰিমাণে হ'লেও তেওঁলোকক শিকোৱা হয়। এইখিনি কৰে আজিৰ অনুষ্ঠান ইমানতে সামৰণি মাৰিলোঁ। ধন্যবাদ।